যেতিয়া আমাৰ জীৱনৰ পৰা আমাৰ প্ৰিয় মানুহজন বা জনী গুচি যায়, তেতিয়া আমি বহুত বেছি দুৰ্বল হৈ যাওঁ, সদায় দুখত থাকিব লওঁ। সেইটোৱে জীৱনৰ সত্য নেকি? প্ৰকৃতিলৈ চোৱা, গছৰ পাত সৰিলে গছে দুখ নকৰে, নতুন পাত অহাৰ বাবে স্বাগতমহে জনায়। যি হেৰুৱালা তাক ভাবি দুখ কৰাতকৈ যি পাবা বা যি আছে তাতেই সুখী হোৱা, জীৱনটো সুখৰ হৈ যাব। আমি জন্ম হওঁতে লগত একো অনালে আৰু মৰাৰ পাছতো লগত একো লৈ যাব নোৱাৰ। আমি মানিলেও নামানিলেও এইটোৱে সত্য যে এই জীৱনটোত আমাৰ নিজৰ বুলি একোৱে নাই। নিজৰ বুলি ক'বলৈ আছে মাত্ৰ আমাৰ কৰ্মবোৰ। এইকাৰণে কিবা পোৱা নোপোৱাক লৈ দুখ কৰিব নালাগে, কাৰণ দুখ কৰিলে কষ্ট তুমিয়ে পাবা।